আচলতে কথাটো নাটক আমি সৰুৰ পৰাই চাওঁ, বিৰাট ভাল পাওঁ আৰু প্ৰস্তুতি বাৰ্ষতটো ক'ব নালাগে, ইমান ভাল পাওঁ মই, ল'ব পাওঁ বাৰু, শ্ৰদ্ধা কৰোঁ। কিন্তু কথাটো আজি এটা একচুৱেলি সিহঁতে ভবা নাই নেকি নাজানো, যিটো এটা পিছফালে এটা বোমা দিয়ে, যিটো বোমা মানে অলপ একদম পুৰা ব্লাষ্ট অলপ বেলেগকৈ হৈ যায় মানে। এতিয়া মোৰ মোৰ লগৰ ল'ৰা এনেকৈ সিহঁতে বাৰু ইয়াৰ মুখত অলপ মানে মুখত পৰিছে, মোৰ এই যি মানে বাখাৰ বুলি যিটো কয় আমাৰ জুই সেই থকা, সেইটো বস্তু মোৰ চকুত পৰি গ'ল একচুৱেলি। সেইটো হয়তো দিন বেয়া আছিল নেকি নাজানো আৰু। তাৰপিছত আৰু মোৰ আগৰ এনেকৈ কোনোবা কোনোবা তাতে পৰিছে শুনিলোঁ, আৰু এজনী মাইকী খালী মই যেতিয়া মই একদম হলি গ'লোঁতো, তেতিয়া মাইকী এজনীৰ প্ৰথমে মাইকী বুলি ক'ব নোৱাৰি, মই খালী তেজ দেখিলোঁ। তাৰপিছত চালোঁ মানে এজনী মাইকী বুলি পূৰা মাথাটো ফাটি গৈছে, একচুৱেলি কিবা এটা পৰি পেলাই এই হয়তো বোমাটা চিটিকি আহি মানে মাথাটো এনেকৈ ফাটি গৈছে। মানে কথাটো সেইটো মানে যি কৰে কৰক, ডান্স কৰক কিবা কৰক, সেইটোতো ভালেই লাগে বাৰু, কিন্তু মেইন কেছটো এই বোমা জুইৰ লগত এইটো বস্তু যেন নকৰে, মই সেইটোৱে ক'ব লগা, মানে বোমা জাতীয় বস্তু যাতে নামাৰে। বাকী একো নাই, বাকী প্ৰস্তুতি বৰ্ষৰক ময়ো ভাল পাওঁ, মই বহুত ডাঙৰ ফেন, সেইখিনিয়ে মানে মোৰ ক'ব লগা। নাটকৰ পৰিৱৰ্তে আজিকালি যেন চাৰ্কাছত পৰিণত হৈছে, চাৰ্কাছ মানে চাওক এইটো চাৰ্কাছ মানে ডান্স চান্স, এইখিনি এটা যদি আমি বিজনেছ ভিত্তিক যদি কথাটো ভাবিব যাওঁ, শিক্ষিনো লাগিব, সেইটো যদি চাওঁ শিক্ষিনো লাগিব, কিন্তু বস্তু শিক্ষিনিৰ পৰা মানুহৰ মানুহৰ মানুহে ভালহে পায় সেনেকুৱা কিছুমান বস্তু আজিকালি মানুহখিনি বিচাৰে। কিন্তু বোমাটোতো সেনেকুৱা বস্তু নহয় ন, জুইৰ লগত ধেমালি নহয়, জুইটো আজি যদি মোৰ চকুটো গুচিয়ে গ'ল হয় বা বাৰু মোৰ বাদ দিলোঁ, এই মাইকীজনী যে আজি যিটো অৱস্থা হৈছে আপোনালোকে ল'ব পাৰে নে নোৱাৰে নাজানো, এইটো মানে ভিডিঅ'খিনি, কিন্তু যিটো অৱস্থা হৈছে আপোনালোকে দেখিলে ভয় লাগিব, মোৰ নিজৰে ভয় লাগি গৈছিল অলপ, মই লগে লগ দেখিলোঁতো সেইখিনি বস্তু, মোৰ তেওঁৰ বাবে আৰু বেছি বেয়া লাগিছে। মোৰতো বাৰু অলপ মানে মইতো পাঁচদিন মোক ৰেষ্ট ল'ব দিলে বাৰু, মোবাইল চোবাইল চাব নাই এনেকুৱা আৰু, কিন্তু তেওঁৰতো মোৰ আৰু মানে বেছি বেয়া লাগিছে, সেইটোৱে কথা। একচুৱেলি ল'ৰা ধেমালি মানে তেওঁলোকে হয়তো ভবাই নাছিল নে কি, মই এইটো কথা বুজি পোৱা নাই, কাৰণ বোমা এটাতো পাব্লিকৰ মাজত দৰ্শকৰ মাজত বোমা মাৰিব নোৱাৰে, এইটো এইটো ইলিগেল আচলতে, এইটো এইটো পাৰ্মিশ্যন লাগে, এইটো এনে মানে এবিধ এবিধ থাকে আপোনাৰ এই যে যিটো প্লাষ্টিক ওলাইছে কিবা কাগজ টাইপ ওলাইছে সেইটো মানে একো নাই, কিন্তু বোমাটোতো মাৰিব নোৱাৰে, বোমা মাৰি ডাইৰেক্ট জুই ওলাই যায় পূৰা, সেইটো বস্তু নোৱাৰে, এইটো জুইত কিছুমান বাখাৰ বা এনেকুৱা কিছুমান বস্তু থাকে, এইটো ভয় লগা বস্তু এটা আচলতে, এইখিনিয়ে আৰু। সেইটো মোৰ এটাই ক'ব লগা, প্লিজ ধুনীয়া নাটকটো ভালেই হৈছে বাৰু, গোটেইখিনি কৰক, কিন্তু এই বোমাটো যাতে যিকোনো থিয়েটাৰ, চব থিয়েটাৰ কৈছোঁ, এই বোমা বোলা বস্তুটো যাতে ইউজ নকৰে, এইটো ৰাইজৰ মাজতো আৰু নকৰিব একদম, সেইটোৱে ক'ব লগা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।